Hello everyone, নমস্কাৰ। মোৰ নাম দেৱশ্ৰী আৰু আপোনালোক সকলোকে স্বাগতম জনাইছো Simplify Your Lifeৰ আন এটি ভিডিঅ'লে য'ত আমি কথা পাতো ফেশ্বন, বিউটি, লাইফষ্টাইল, DIY, হোম ডেকৰ, প্লেনিং এণ্ড অৰ্গেনাইজিং। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব গৈ আছোঁ মামাআৰ্থৰ কেইটামান স্কিন কেয়াৰ প্ৰডাক্ট যিকেইটা আপোনালোকে ঘৰতে ব্যৱহাৰ কৰি নিজৰ স্কিনখন সুন্দৰ আৰু উজ্জ্বল কৰি ৰাখিব পাৰিব। এইকেইটা প্ৰডাক্ট মই আজি 6 মাহ ধৰি ইউজ কৰি আছোঁ। ফাইনেলি গোটেইকেইটা প্ৰডাক্ট মোৰ শেষ হ'বৰেই হৈ গ'ল। সেইবাবে ভাবিলোঁ ৰিভিউটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই বেলেগ এটা প্ৰডাক্ট ইউজ কৰাৰ আগতে। এইখিনিতে আপোনালোকক এটা কথা কৈ থওঁ যি কেইটা প্ৰডাক্ট মই আপোনালোকক শ্বেয়াৰ কৰিব গৈ আছোঁ মই যেনেকুৱা ৰিজাল্ট পাইছোঁ সেম ৰিজাল্ট আপোনালোকৰ ক্ষেত্ৰত নহ'বও পাৰে কাৰণ আমাৰ স্কিন বেলেগ, ৱেডাৰ বেলেগ আৰু আমাৰ লাইফষ্টাইল বেলেগ। তথাপি আপোনালোকে ট্ৰাই কৰি চাব পাৰে যদি আপোনালোকৰ ওপৰতো একে ধৰণৰে ৰিজাল্ট দিয়ে তেনেহ'লে খুবেই ভাল নহয় জানো। তেনেহ'লে ব'লক বেছি পলম নকৰাকৈ আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। স্কিন কেয়াৰ ৰুটিনৰ প্ৰথমটো ষ্টেপ হৈছে আমাৰ স্কিনখন চাফা কৰা যাৰ বাবে আমি ফেচ ৱাছ বা ক্লিনজাৰ ব্যৱহাৰ কৰিব পাৰোঁ যিয়ে আমাৰ স্কিনৰ এক্সেছ অইল আৰু ডাৰ্ট ৰিমুভ কৰাত সহায় কৰিব যাৰ বাবে মই লৈছোঁ মামাআৰ্থৰ ভিটামিন চি এণ্ড টাৰ্মাৰিক ফেচ ৱাছ। ই ডাৰ্মেটলজিকেলি টেষ্টেড, পেৰাবিন এণ্ড SLS ফ্ৰী হয় মানে ইয়াত কোনো ধৰণৰ কেমিকেল নাই যি আমাৰ স্কিনখন হাৰ্ম কৰিব পাৰে। ইয়াত থকা ভিটামিন চি আৰু হালধিয়ে আমাৰ স্কিনখন নেচাৰেলি গ্ল' কৰাত সহায় কৰে আৰু সকলো স্কিন টাইপতে ইয়াক ইউজ কৰিব পাৰি। যিহেতু ইয়াত কোনো ধৰণৰ কেমিকেল নাই গতিকে আমি ইয়াক আমাৰ ডেইলি স্কিন কেয়াৰ ৰুটিনতো ইনক্লুড কৰিব পাৰোঁ। ইয়াৰ MRP হৈছে 259 rupees for 100 ml। অনলাইনত আমি বিভিন্ন ধৰণৰ অফাৰত কম দামত ইয়াক ল'ব পাৰোঁ। মই অলপমান লৈছোঁ হাতত, এয়া আপোনালোকে দেখা পাইছে আৰু ইয়াক মই 2 মিনিট সময়ৰ কাৰণে মুখত মাছাজ কৰি ঠাণ্ডা পানীৰে মুখখন ধুই ল'ম। স্কিন কেয়াৰ ৰুটিনৰ দ্বিতীয়টো ষ্টেপ হৈছে এক্সফলিয়েশ্যন বা স্ক্ৰাবিং যিয়ে আমাৰ স্কিনৰ পৰা ডেড চেল ৰিমুভ কৰাত সহায় কৰে যাৰ বাবে মই ব্যৱহাৰ কৰিছোঁ মামাআৰ্থৰ উপটান ফেচ স্ক্ৰাব উইথ টাৰ্মাৰিক এণ্ড ৱালনাট। ই ছানটেন ৰিমুভ কৰাৰ উপৰিও স্কিনখন নেচাৰেলি গ্ল' এণ্ড কোমল কৰাত সহায় কৰে। বৰ্তমান সময়ত বাঢ়ি অহা পলিউশ্যন, UV ৰেজ, ধূলি বালিয়ে আমাৰ স্কিনখনত এটা লেয়াৰৰ সৃষ্টি কৰে যাৰ ফলত আমাৰ স্কিনখন শুকান, হেতা পৰাৰ লগতে বহুত ধৰণৰ প্ৰব্লেমে আমাৰ স্কিনত দেখা দিয়ে। স্ক্ৰাবে একনি মাৰ্ক, ডাৰ্ক স্পটছ, হাইপাৰ পিগমেণ্টেশ্যন ৰিমুভ কৰাতো সহায় কৰে। মই অলপমান স্ক্ৰাব হাতত লৈ লাহে লাহে মুখখন মাছাজ কৰিম প্ৰায় 5 মিনিট সময়ৰ কাৰণে। মই নাকৰ কোণবোৰ, চকুৰ কোণবোৰ আৰু কপাল এইকেইটা জেগাত বেছিকৈ মন দিম, লগতে থুতৰি সেইকেইটা জেগাত মোৰ অইল অলপ বেছিকৈ দেখা দিয়ে আৰু তাতে সৰু সৰু ধৰণৰ গুটি হয় যাক আমি ব্লেকহেডছ বুলি কওঁ। চ' সেইখিনি আঁতৰাবৰ কাৰণে মই সেইকেইটা জেগাত মেইনলি টাৰ্গেট কৰি অলপ বেছি সময় স্ক্ৰাব কৰিম আৰু তাৰ পাছত মই মোৰ গাল আৰু থাকি যোৱা জেগাখিনি ভালদৰে কভাৰ কৰিম। মনত ৰাখিব লাগিব যাতে আমি আমাৰ ডিঙিৰ ঠাইকণ পাহৰি নাযাওঁ। 5 মিনিট সময়ৰ কাৰণে মুখখন স্ক্ৰাব কৰি লৈ মই চাফা পানীৰে মুখখন ধুই ল'ম আৰু লগে লগে স্কিনখনত এটা বহুত ধুনীয়া চেঞ্জেছ আহিছে। মোৰ চুইয়ে স্কিনখন ভাল লাগিছে, একদম ডেড চেলবোৰ আঁতৰি গ'ল, পুৰা প্লেইন আৰু কোমল হৈ গৈছে স্কিনখন। আপোনালোকেও অলপমান হ'লেও চাগে চেঞ্জেছ দেখা পাইছে। স্ক্ৰাবিঙৰ পাছত মই লগাম ফেচ মাস্ক। ই আমাৰ স্কিনখন ব্ৰাইট, ফ্ৰেছ দেখুৱাৰ উপৰি লাইটেন কৰাত সহায় কৰে। ফেচ মাস্ক হিচাপে মই লৈছোঁ মামাআৰ্থৰ উপটান ফেচ মাস্ক। ইয়াত থকা এপ্ৰিকট অইলে স্কিনখন টাইট কৰে আৰু বয়সৰ চাপ পৰাৰ পৰা ৰক্ষা কৰে। ইয়াত থকা কোকুম বাটাৰ আৰু অলিভ অইল এক্সট্ৰেক্টে স্কিনখন মইশ্চাৰাইজ কৰে। ই ডাৰ্মেটলজিকেলি টেষ্টেড এণ্ড কেমিকেল ফ্ৰী হয়, লগতে ইয়াত কোনো ধৰণৰ কালাৰ এণ্ড ফ্ৰেগ্ৰেন্স নাই। এপ্ৰিকট অইল, উপটান, কোকুম বাটাৰ, অলিভ অইল এক্সট্ৰেক্ট ইত্যাদিৰ উপৰিও ইয়াত বহুতকেইটা ইনগ্ৰেডিয়েণ্টছ আছে যি আমাৰ স্কিনৰ কাৰণে খুবেই উপকাৰী। মামাআৰ্থ উপটান ফেচ মাস্ক 100 গ্ৰামৰ কাৰণে MRP 499 rupees হয়
আৰু অনলাইনত ল'লে আমি ইয়াৰ ওপৰত কিছুমান ডিছকাউণ্ট পাওঁ। মই ডিছকাউণ্টৰ পাছত 450 ৰুপিজত কিনিছিলোঁ। এই ফেচ পেক মই মুখত লগাই 10 পৰা 15 মিনিট সময়ৰ কাৰণে ৱেইট কৰিম। অলপ অলপ শুকাই অহাৰ লগে লগে মই পানীৰে আকৌ সেইখিনি লাহে লাহে স্ক্ৰাব কৰাৰ দৰেই ধুই ল'ম। মই কমপ্লিট শুকাব নিদিওঁ, কাৰণ কমপ্লিট শুকাব দিলে মোৰ স্কিনটো টানি দিয়ে, যিটো মোৰ ভাল নালাগে। আপোনালোকে যদি কমপ্লিট শুকোৱাৰ কাৰণে ৰখিব বিচাৰে তেতিয়াহ'লে আপোনালোকে 15 মিনিট সময় ৰখিব পাৰে। আৰু এটা কথা কওঁ এইখিনিতে, ফেচ মাস্ক লগোৱাৰ আগত সদায় স্কিনটো অকণমান পানী ছটিয়াই ডাম্প কৰি ল'ব। একেবাৰে ড্ৰাই স্কিনত ফেচ পেক লগোৱাটো ভাল নহয়। মই মুখখন ধুই আহিলোঁ, মানে ফেচ মাস্ক ধুই আহিলোঁ। ৱাও, কিমান যে ভাল লাগিছে স্কিনখন চুই পেলাই। একদম বেবী চফ্ট স্কিন, মানে বহুত ধুনীয়া হৈ যায় স্কিনখন। আপোনালোকে, মই নকওঁ যে মামাআৰ্থৰে ইউজ কৰক, যিকোনো ধৰণৰ স্ক্ৰাব এণ্ড ফেচ পেক আমি যদি মুখত মাহত দুবাৰকৈও লগাওঁ, ই আমাৰ স্কিনৰ কাৰণে বহুত ভাল কাম কৰে। স্কিনখন খুবেই ভাল লাগে চুই। মই সপ্তাহত এবাৰ লগাওঁ, আপোনালোকে মাহত দুবাৰ লগাবও পাৰে। ফেচ মাস্কৰ পাছত মোৰ নেক্সট ষ্টেপ হৈছে শ্বীট মাস্ক, যাৰ বাবে মই লৈছোঁ মামাআৰ্থৰ বেম্বো শ্বীট মাস্ক উইথ টাৰ্মাৰিক এণ্ড চেফ্ৰন। ই ডাল স্কিন, ডাৰ্ক স্পট, পিগমেণ্টেশ্যনৰ পৰা ৰিলিফ পোৱাত সহায় কৰে। ইয়াত থকা টাৰ্মাৰিক আৰু চেফ্ৰনে স্কিনত লং লাষ্টিং গ্ল' আৰু হাইড্ৰেশ্যন দিয়ে। টাৰ্মাৰিকে স্কিনত থকা যিকোনো ধৰণৰ স্পটছবোৰ লাইটেন কৰাত সহায় কৰে। মই নকওঁ যে ই আপোনাৰ গালৰ যিকোনো স্পটছ কমপ্লিটলি ৰিমুভ কৰি দিব, কিন্তু তাৰ কালাৰটো অলপমান কমাই দিয়াত ই সহায় কৰে। আৰু যদি আপোনালোকে ৰেগুলাৰলি ইউজ কৰি থাকে, দেন মে বি আপোনাৰ গালৰ পৰা স্পট উঠি যাব পাৰে, কিন্তু তাৰ গেৰেণ্টি মই আপোনালোকক দিব নোৱাৰোঁ। মামাআৰ্থৰ বেম্বো শ্বীট মাস্ক ইণ্ডিয়াৰ ফাৰ্ষ্ট বেম্বো শ্বীট মাস্ক হয়, যি স্কিন আৰু এনভাইৰনমেণ্ট দুয়োটাৰ কাৰণে ছেফ হয়। 15 বছৰৰ ওপৰৰ সকলোৱেই মামাআৰ্থৰ এই বেম্বো শ্বীট মাস্ক ইউজ কৰিব পাৰে। ইয়াত কোনো ধৰণৰ পেৰাবিন, চিলিকন এণ্ড মিনাৰেল অইল নাই, যিবোৰ আমাৰ স্কিনৰ কাৰণে হাৰ্মফুল হয়। ইয়াত বহুতখিনি ইনগ্ৰিডিয়েণ্টছ থাকে আৰু বহুত বেছি কোৱান্টিটিত থাকে। মানে এখন শ্বীট মাস্ক আপোনালোকে মুখত ইউজ কৰাৰ পাছতো তাত যিমানখিনি প্ৰডাক্ট থাকি যায়, সেইখিনি আপোনালোকে হাত, ভৰি, ডিঙি, আপোনালোকৰ বডি পাৰ্টত ইউজ কৰিব পাৰে। মই 15 মিনিটছ সময়ৰ কাৰণে লগাই ৰাখিছোঁ এখন। তাৰ পাছত মই ৰিমুভ কৰিছোঁ আৰু যিখিনি মাস্কখনত থাকি যোৱাখিনি মই উলিয়াই লৈ মোৰ হোল বডিত মই লগাই লৈছোঁ। শ্বীট মাস্ক ইউজ কৰাৰ পাছত অলৰেডি মোৰ স্কিন হাইড্ৰেটেড হৈ গৈছে, গতিকে মই আজি টনাৰ বা চেৰাম কোনো ধৰণৰ প্ৰডাক্ট ইউজ নকৰোঁ, বিকজ মই এইখিনি ইনগ্ৰিডিয়েণ্টছ মোৰ স্কিনৰ ভিতৰত সোমোৱাটো বিচাৰিছোঁ। মোৰ স্কিন কেয়াৰ ৰুটিনটো মই ইয়াতে শেষ কৰিছোঁ। আপোনালোকে যদি শ্বীট মাস্ক ইউজ নকৰে, তেনেহ'লে টনাৰ, মইশ্চাৰাইজাৰ লগাবলৈ পাহৰি নাযাব। ফেচ মাস্কৰ পিছত আমি টনাৰ ইউজ কৰাটো খুবেই ইম্পৰ্টেণ্ট। চ' মই আজি নলগাওঁ, বিকজ মই অলৰেডি শ্বীট মাস্ক ইউজ কৰিছোঁ। তেনেহ'লে আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই অকণমানো আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। তেনে আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ। বাই বাই।